वेलकम बैक टू माय यूट्यूब चैनल। आज ही हम डिस्कस करें अबाउट एलिमेंट्स ऑफ लैंग्वेज। सो बोलो आम चाँ एलिमेंट्स ऑफ लैंग्वेज कि और अक डिटेल्स पढ़ीम यूर कि है यूज करा है। सो एलिमेंट्स ऑफ लैंग्वेज आर फोनोलॉजी, मॉर्फोलॉजी, सेमेंटिक्स, सिंटेक्स एंड ग्राफोलॉजी। सो फोनोलॉजी की है, phonology is the study of the patterns of sound in a language and across languages, systematic study of the sound system of a language। so phonology hoise eta language ot kene dhore sound bor organize kora hoy, eta language eta gothon korte, eta word eta gothon korte, language eta word eta gothon korte kene dhore sound bor uchcharon hoy hei boror bishoye adhyayon। सो सपोज फर एग्जाम्पल डग प्लास एस जैसे डगर प्लुरल भार्ब प्लुरल फर्म डगर प्लुरल फर्म से डग्स। सो यू उच्चारण के हम डग्स डग्स नेके ठीक है। केटर जो प्लुरल फर्म हम तर केटर एस जो करें हम कैट्स ठीक है। सो के लैंग्वेज साउंडबूर के अर्गेनाइज कर সেই বিষয়ে অধ্যয়ন কৰাকে ফোনোলজি বুলি কোৱা হয়। মৰফোলজি, সো মৰফোলজিত কি হয়, মৰফোলজি ষ্টাডি অফ ৱৰ্ডছ ফৰ্মেশ্যন, হাউ দে আৰ ফৰ্মড এণ্ড দে আৰ ৰিলেশ্যন টু আদাৰ ৱৰ্ডছ ইন দি চেম লেংগুৱেজ। সো কি হৈছে, ইয়াত ৱৰ্ড এটা কেনেদৰে ফৰ্ম কৰা হয় তাৰ বিষয়ে অধ্যয়ন, আৰু কেনেদৰে ৱৰ্ডবোৰ এটা লেংগুৱেজত এটা আনটোৰ লগত কেনেদৰে জড়িত হৈ থাকে সেই বিষয়ে অধ্যয়ন কৰা হয়। ফৰ এক্সাম্পল আমি এটা এক্সাম্পল লওঁ, দে আৰ প্লেয়িং ফুটবল। চ' ইয়াত আই এন জি হৈছে চাফিক্স, চাফিক্সটো ভাৰ্বৰ লগত লগ লাগি আছে। চ' ভাৰ্বৰ লগত চাফিক্স যে লগ লাগি আছে সেইটো আমি অধ্যয়ন কৰিম, সেইটোৰ বিষয়ে অধ্যয়ন কৰাকে মৰফলজি বুলি কোৱা হয়। ঠিক আছে, ক্লিয়াৰ। চ' এতিয়া আমি ডিছকাছ কৰিম চিমেণ্টিক্সৰ বিষয়ে। চ' চিমেণ্টিক্স কি, study of meaning in all aspects connected with the meaning of words and sentences। ঠিক আছে, তো সিমেন্টিক্স হইছে কোন এটা শব্দ আৰু বাক্যৰ অৰ্থৰ অধ্যয়ন। ফৰ এক্সাম্পল এটা মিনিংৰ এটা ৱৰ্ডৰে ডিফৰেণ্ট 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 মিনিংছ থাকিব পাৰে। এটা লেংগুৱেজত এটা ৱৰ্ডৰে ডিফৰেণ্ট ডিফৰেণ্ট মিনিং থাকিব পাৰে। সাপোজ চাইল্ড, চাইল্ডৰ কি হয়, আমি চাইল্ড বুলি ক'লে কিড বুলিও ক'ব পাৰোঁ, বয় বুলিও ক'ব পাৰোঁ, গাৰ্ল বুলিও ক'ব পাৰোঁ, ছান বুলিও ক'ব পাৰোঁ। ঠিক আছে, ফাদাৰ বুলি ক'লে পাপা, ডেডি, ডেড এটচেট্ৰা সেইবোৰ ক'ব পাৰোঁ। কি চিনটেক্স হৈছে, কম্বাইনেশ্যন অফ ৱৰ্ডছ ইন টু ফ্ৰেজ, ক্লজ এণ্ড চেণ্টেন্স, দি চিষ্টেম অফ ৰুলছ ফৰ দি ষ্ট্ৰাকচাৰ অফ এ চেণ্টেন্স ইন এ লেংগুৱেজ। চ' চিনটেক্স কি হয়, লেংগুৱেজ এটা চেণ্টেন্স এটা বনাবলৈ কিছুমান ৰুলছ ফ'ল' কৰা হয়। চ' সেই ৰুলছৰ কিছুমান ষ্ট্ৰাকচাৰ থাকে, চ' সেই বিষয়ে অধ্যয়ন কৰাকে চিনটেক্স বুলি কোৱা হয়। ফৰ এক্সাম্পল হি ৱেণ্ট টু স্কুল, ইয়াত হি হৈছে ছাবজেক্ট, ৱেণ্ট হৈছে ভাৰ্ব আৰু স্কুল হৈছে অবজেক্ট। ঠিক আছে, চ' ইয়াত এটা চেণ্টেন্স ষ্ট্ৰাকচাৰ আছে য'ত কিছুমান ৰুল ফ'ল' কৰা হৈছে, চ' সেইবোৰ বিষয়ে অধ্যয়ন কৰাকে চিনটেক্স বুলি কোৱা হয়। এতিয়া আছে গ্ৰাফলজি, গ্ৰাফলজি বা প্ৰেগমেটিক্স। চ' গ্ৰাফলজিত কি হয়, ৰিপ্ৰেজেণ্ট অফ স্পীচ, চাউণ্ডছ এণ্ড ৰাইটিং, দি ষ্টাডি অফ ৰিটেন এণ্ড প্ৰিণ্টেন চিম্বলছ এণ্ড ৰাইটিং চিষ্টেম। চ' কি হয়, ইয়াত ষ্টাডি অফ হাউ ৱৰ্ডছ আৰ ইউজড অৰ হাউ দি চেম ৱৰ্ড কেন হেভ ডিফাৰেণ্ট মিনিংছ ইন ডিফাৰেণ্ট ছেটিংছ। ঠিক আছে, এটা এটা ৱৰ্ডে ভিন ভিন চেণ্টেন্সত ভিন ভিন মিনিং হিচাপে ব্যৱহাৰ কৰিব পাৰি। আমি চাপ'জ ৰোজ, ৰোজ মানে হৈছে ফুল, আমি ইয়াত ফুল হিচাপে ইউজ কৰিম, মাই ফেভৰেট ফ্লাৱাৰ ইজ ৰোজ, মোৰ ফেভৰেট ফুল হৈছে ৰোজ, ৰোজটো ইয়াত অবজেক্ট হিচাপে ব্যৱহাৰ হৈছে। আৰু আৰু এটা চেণ্টেন্স লওঁ আমি, ইয়াত আছে হি কুইকলি ৰোজ ফ্ৰম হিজ ছিট। ঠিক আছে, চ' ইয়াত ৰোজ ভাৰ্ব হিচাপে ইউজ কৰা হৈছে য'ত সেইটো হৈছে ৰাইজৰ পাষ্ট পাৰ্টিচিপেল। ঠিক আছে, চ' আমি ৰোজ শব্দটোক আমি ডিফাৰেণ্ট ডিফাৰেণ্ট চেণ্টেন্সত ডিফাৰেণ্ট ডিফাৰেণ্ট মিনিং হৈছে, ৰোজ ৰোজ শব্দটোৰ ডিফাৰেণ্ট ডিফাৰেণ্ট চেণ্টেন্সত ডিফাৰেণ্ট ডিফাৰেণ্ট মিনিং হৈছে। চ' এই বিষয়ে অধ্যয়ন কৰাকে
ग्राफोलजी बुली कोआ हाय सो आजि बाबे इखिनी आखा कर आपनलके भिडीयोटु ভাল পাবো আপোনালোকে যদি মোৰ ভিডিওটো ভাল পাইছে দেন লাইক কৰিব শেয়াৰ কৰিব আৰু কিবা অসুবিধা থাকিলে কমেন্ট বক্সত জনাব আৰু যদি আপোনালোকে মোৰ চেনেলটোলৈ এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই দেন সাবস্ক্রাইব কৰি ল'ব বাই বাই।